মুখ্যমন্ত্ৰীগৰাকী আধা কিলা স্থাপন কৰাৰ কথা যদি ঠিক কেনেকুৱা আপোনাৰ অনুভৱ কেনেকুৱা? আমি খুব ভাল পাইছোঁ। আমাৰ মৰিগাঁও জিলাত যে এনেকুৱা এটা মেডিকেল কলেজ এখন হ'ব আমি ভবা নাছিলোঁ, হ'লেও বৰ্তমান অসম চৰকাৰে যিটো পদক্ষেপ লৈছে আমি অত্যন্ত সুখী হৈছোঁ। আমাৰ গোটেই মৰিগাঁও জিলাবাসীৰ কাৰণে এইটো এটা খুব ভাল মানে কাম হৈছে বুলি আমি ধৰি লৈছোঁ। আৰু যাতায়াতৰ ৰাস্তা নিচেই ওচৰতে হ'ব, যাতায়াতৰ কাৰণে কোনো প্ৰব্লেম নাই, ৰোগীও কষ্ট নাপাব আৰু গোটেইখিনি সা সুবিধাই ভাল হ'ব ইয়াত।